সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল ছাকচেছ এট আসাম আপোনালোক সকলোৱে চাই আছে। ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টি খুবেই গুৰুত্বপূৰ্ণ কিয়নো বহুসংখ্যক ছাত্ৰ ছাত্ৰীয়ে বহুলক নিৰ্ণয় কৰিব নাজানে। মই জনাখিনিৰ কথা কোৱা নাই, যিসকলে বহুলক নিৰ্ণয় কৰিব নাজানে এই ভিডিঅ'টিৰ মাধ্যমত শিকি লোৱা, ঠিক আছে? সময় কম আছে, তোমালোকে ৰিভাইজৰ সময় বৰ্তমান, কিন্তু মোৰ ভিডিঅ'ত তোমালোকে পাই থাকিবা যিবিলাক মই শিকাম, নতুন নতুন বস্তু আকৌ আহি আছে মোৰ চেনেলত। তাৰ বাবে তোমালোকে ছাবস্ক্ৰাইব যদি কৰাই নাই মোৰ ইউটিউব চেনেলটো, ছাবস্ক্ৰাইব কৰি লোৱা, এইটো সম্পূৰ্ণ বিনামূলীয়া, ঠিক আছে? ছাবস্ক্ৰাইব কৰি ল'লা, তলত লিখা আছে ৰেড কালাৰৰ ছাবস্ক্ৰাইব বাটন, তাতে ক্লিক কৰি দিয়া, ছাবস্ক্ৰাইব কৰি লোৱা। তেতিয়া যেতিয়াই মই নতুন ভিডিঅ' আপলোড কৰিম তেতিয়া তোমালোকে গম পাবা, ঠিক আছে? আৰু মোৰ বহুত ভিডিঅ' আহিছে, তাৰ বাবে মোক তোমালোকে সঁহাৰি জনোৱা, ঠিক আছে? কিয়নো তোমালোকে হাই ছেকেণ্ডেৰী পাছ কৰিবা, মেট্ৰিক পাছ কৰিবা, পাছ কৰি তোমালোকে কেৰিয়াৰ কেনেকৈ নিৰ্বাচন কৰিব লাগে তাৰ ভিডিঅ' বনাম মই, যিসকলৰ পাৰ্চেণ্টেজ কম হ'ব। মই আশা নকৰোঁ সকলোৱে প্ৰথম বিভাগতে থাকিব লাগিব, সকলোৱে প্ৰথম বিভাগ পাব লাগিব, মই সেইটো বেয়াটো আশা নকৰোঁ। যিসকলে কম পাৰ্চেণ্ট পাব, মই ধৰি লৈছোঁ কম পাৰ্চেণ্ট পালে, তেওঁলোকৰ বাবে কি কেৰিয়াৰ নিৰ্বাচন কৰিব তেওঁলোকে, তেনেকুৱা ভিডিঅ' মোৰ চেনেল আহি আছে, তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, ঠিক আছে? মই এতিয়া বনোৱা নাই, লাহে লাহে বনাম সেই ভিডিঅ', যে কম পাৰ্চেণ্ট হ'ল মোৰ, কেনেকুৱা বেছি দৰমহা পোৱা জব এটা পালে ভাল আছিল, কেনেকুৱা কেৰিয়াৰ আছে, মই সেই বিষয়ে আলোচনা কৰিম তোমালোকৰ লগত, ঠিক আছে? ভিডিঅ' আৰম্ভ কৰিবলৈ লৈছোঁ। ভিডিঅ'টি মই বেছি দীঘলীয়া নকৰোঁ কিয়নো সময় কম আছে, কম সময়ৰ ভিতৰত তোমালোকে শিকি লোৱা। মই জাষ্ট বুজাই দিম কেনেকৈ তোমালোকে মুদ উলিয়াবা, অৰ্থাৎ বহুলক। বহুলক মই ইংলিছ মিডিয়ামৰ যিসকল ষ্টুডেণ্ট আছে তেওঁলোককো মই কৈছোঁ যে হোৱাট ইজ মুদ, মুদ বহুলক কি তোমালোকে জানি লোৱা। ইন এ ডিষ্ট্ৰিবিউশ্যন, তালিকাৰ পৰা তোমালোকে বহুলক নিৰ্ণয় কৰিব লাগে। ইয়াতে দিয়া আছে, মই প্ৰশ্নটো কৈছোঁ, m is equal to 70 and mdn equal to 86, find out the mod, find out the mod, mod লিয়াব দিছে বহুলক, ঠিক আছে? আৰম্ভ কৰিব লৈছো। প্ৰথমতে মই ইয়াতে লিখি লৈছো অলৰেডি তোমালোকৰ সুবিধাৰ্থে কেনেকৈ কি কৰিব মই দেখুৱাই দিছো। পোন প্ৰথমতে আমি সূত্ৰটো জানিব লাগিব, ঠিক আছে? সূত্ৰটো হৈছে মুড ইকুৱেল টু 3 MDN এডাল ডেছ চিন 2 MIN, MEN বহুলকৰ সূত্ৰ এইটো মুড। মুড ইজ ইকুৱেল টু 3 MDN স্পেচ দি পাৰে এনেকুৱাকৈ 2 MIN, ঠিক আছে? তাৰপিছত আমি এতিয়া এখন ইম্পৰ্টেণ্ট পেপাৰ চাম, মই দেখুৱাই আছোঁ তোমালোক ইম্পৰ্টেণ্ট পেপাৰখন, এইটো তালিকাৰ পৰা বহুলক নিৰ্ণয় কৰিব দিছে। হোৱাট ইজ মুড ইন এ ডিষ্ট্ৰিবিউশ্যন, এম ইকুৱেল টু আছে 70, এম ডি এন আছে 86, ঠিক আছে? এম ইকুৱেল টু 70 আৰু এম ডি এন আছে 86, এইটো আমি বহুলক উলিয়াব লাগে, তালিকাৰ পৰা বহুলক নিৰ্ণয় কৰিব দিছে, ঠিক আছে? পেপাৰখন চালা তোমালোকে। এতিয়া আমি সূত্ৰটো পাতি ললোঁ, মুড ইকুৱেল টু 3 MDN, টো ইজ 2 MDN, টো ইজ নহয় 2 MDN বুলি ক'ব বহুলক, ঠিক আছে? ইকুৱেল চিন দিলোঁ আমি, সূত্ৰমতে যিটো 3 আছে সেই 3টো আমি লিখি ললোঁ, ইনটু দিলোঁ, কিমান আছে এম ডি এন, কিমান আছে পেপাৰখনত চাম আমি, এম ডি এন 86 আছে, হয়নে নহয়? এম ডি এন আছে 86, আমি 86 লিখি ললোঁ, মাইনাছ চিন আছে মাইনাছ চিন দিলোঁ, 2 আছে 2 দিলোঁ, পূৰণ চিন হ'ব, পূৰণ চিনে হ'ব ইয়াত পূৰণ চিন, তাৰপৰা এম কিমান আছে 70 MIN, 70 আছে, 70 দিলোঁ, ঠিক আছে? এইখিনি তোমালোকে পূৰণ কৰিলোঁ, 86 আৰু 3 পূৰণ কৰিলে 258 হয়, মাইনাছ চিন দিলোঁ আছে, মাইনাছ চিনডাল দিলোঁ তোমালোকে, তাৰপিছত 2 × 70, এইটো পূৰণ কৰিলে 140 হয়, তোমালোকে পূৰণ কৰি চাবা ঘৰত, এইবিলাক পূৰণ কৰি চাবা নিজে নিজে ঘৰত,
ঠিক আছে, একেবাৰে সহজ হৰণ পূৰণ। যিসকল লয়াৰ ষ্টুডেণ্ট মই তেওঁলোকক কৈছোঁ, একেবাৰে যিসকল তলত আছে ষ্টুডেণ্ট একেবাৰে নাজানে পূৰণ হৰণ, তোমালোকে প্ৰেক্টিছ কৰিবা কেনেকুৱাকৈ 86 ইনটু 3 পূৰণ কৰিলে কিমান হ'ব, 258, এটা ছাইডত পাতি ল'ব পূৰণটো, তেতিয়া ভুল নালাগে, সকোজা নালাগে, এক মুখে মুখে নকৰিবা, ঠিক আছে। আৰু মাইনাচ চিন দিলা, দি তোমালোকে 2 ইনটু 70, 2 এনে সূত্ৰত 2, সূত্ৰটোত 2 আহিলে, ইয়াত ইনটু 70, 70টো ক'ত আহিল, পেপাৰত 70 লিখা আছে মিনৰ মান, 70 এম, মিন বুলি এটা এম বুলি দিব, ঠিক আছে। এইটো পূৰণ কৰিলে 258 হ'ল, মাইনাছ 140 হ'ল, ইকুৱেল টু, এইটো কি দিছে, 258 মাইনাছ 140, এইটোৰ পৰা এইটো বিয়োগ কৰিব লাগিব, ডাঙৰ সংখ্যাটোৰ পৰা বিয়োগ কৰিব লাগিব, 140 118 হয়। এতেকে নিৰ্ণয় মুঠ বা নিৰ্ণয় বহুলক ইকুৱেল টু 118 মই লিখি দিছোঁ, তোমালোকে এনেকৈ লিখি ল'বা, ঠিক আছে। এতেকে নিৰ্ণয় বহুলক 118। ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ, আৰু তোমালোকে নিশ্চয়কৈ মই বুজি পালোঁ তোমালোকে এম ডি এন কেনেকৈ উলিয়াই মুঠ অংকটো বুজি পালা। যদি ভাল লাগিল ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু আমাৰ চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইবে কৰা নাই ছাবস্ক্ৰাইব কৰি লোৱা, এইটো সম্পূৰ্ণ বিনামূলীয়া, কিয়নো মই যেতিয়াই নতুন ভিডিঅ' আহিব তেতিয়া তোমালোকে পাবা, ঠিক আছে, ছাবস্ক্ৰাইব কৰি ল'বা, ঠিক আছে, ধন্যবাদ।